ৰাতিপুৱা শুৰুৱাটোৱে হ'ল বেয়াকৈ আৰু মোৰ বেক চাইডৰ টায়াৰটো পাঞ্চাৰ হৈ গ'ল লাহে লাহে গৈ আছোঁ এতিয়া আগত পাঞ্চাৰ দোকান আছে গৰম আহিছে nobody will help you when you are in trouble so নিজৰ কাম নিজে কৰিব শিকিব লাগে সদায় টায়াৰ হৈ গ'ল ঠিক টিউব চেঞ্জ কৰিলোঁ আৰু এইফালে পাই গ'লোঁ আমাৰ কৰ্ণাটকৰ লগৰ এজন আৰু এইফালে মেধি আহি গ'ল এতিয়া যাব ওলাইছোঁ ক'ত যাম নতুন হোষ্টেলত যাম তাতে এইখিনি ৰাখিম আজি লোকেল মাৰিম চ' ৰুম আহি পালোঁ ভাগৰ লাগি গ'ল ষ্টেপ বগাই বগাই So we are ready to move now. Local jagah for all of Guru monastery as ever some. Let's go. Manju bhai with KTM 390 Adventure and these two guys will be riding Himalayan and me Himalayan. So horu ekhon gate cross koribo lagibo thuni epara aisu. प्रॉब्लम साइड और एक लगी जाए लोग आगे कोई होटल पे खा लेंगे होटल पे खा लेंगे कहीं प्रॉपर खाना खाना है हाँ चलो कहाँ चलते हैं ठीक है तुम आगे चलो हम लोग पीछे आप ही चलो आगे मैं आपको সো মই য'ত পাঞ্চাৰ বনাইছিলোঁ তাৰ সেইখিনি জেগাতে গ'লোঁ আকৌ ৰিটাৰ্ণ হৈ পেলাই ওচৰতে ভাল ৰেষ্টুৰেণ্ট এখন আছিলে নেপালী ৰেষ্টুৰেণ্ট তাতে খালোঁ এতিয়া ওলাই আছোঁ লে পেলেচলৈ হুইচ ইজ 450 years old কেন ইউ ইমেজিন So what is up guys, I hope you guys are doing absolutely good. This is your Eddie and you're watching One Life 5H আৰু যোৱাকালি একচুৱেলি হোটেলখন ইমান ভাল নাছিলে so সেইকাৰণে মঞ্জু য'ত আছিলে আমি তাত সেইটো হোষ্টেলত গ'লোঁ হোষ্টেল খালী নাই সেইটো কাৰণে প্ৰাইভেট ৰুম লোৱা হ'ল which is 2500 so from here from this market to Leh Palace it will be like 1 kilometers but Google Maps 700 meters মানে দেখাইছে বেছি হ'ব পাৰে ঠিক নাই but ইমানে দেখাইছে ऐसी वो कली थी जो शाम को खिलती थी और मेरी दुनिया से चैन ले जाती थी कभी किसी को सुबह में प्लेस तो की धुनिया लगी है साउथ एकदम एक नंबर लगी है অলপ অলপ বাজি আছে ইয়াতে পাৰ্ক কৰিব লাগিব গাড়ীখন তো আহি পাই গ'লোঁ এতিয়া ওপৰলৈ গৈ আছোঁ ওপৰৰ পৰা কি ধুনীয়া ভিউ লাগি আছে তলত এণ্ড দিছ দ্য ৱে য়েছ ए देखो ऊपर देखो मलिका शराबा जारी कर दिया सर भागो नहीं गया Yo. Oi, GoPro. Oi, यार बड़ा views हुआ मजा याद है फोटोज तो অলপ ললো এতিয়া ऊपर जाओ व्यू से सब केने गवा मुझे तो फोटो मारवा लगी मारेगा तो से एक्सेप्ट करेगा यार पर व्यू सब আৰু ऊपर जाबा অলপ
ওলাও ইয়াৰ পৰা সো ইয়াতে ভিউটো কেনেকুৱা পালে ক'ব আৰু পেলেচটো কেনেকুৱা পালে ক'ব এতিয়া ওলাইছোঁ আৰু এটা শান্তি স্তূপা বুলি কয় তাত যাম আৰু মইতো বাইকৰ চাবি হ'ব নাই 1 ছেকেণ্ড আৰু ইয়াতে বহুত ফৰেনাৰ্ছবিলাকো আহিছে তলৰ পৰা ট্ৰেকিং কৰিছে কিছুমান গাড়ীৰ পৰা আহিছে let's go then no, kiba kata awas কৰি আছে গম পোৱা নাই কি এতিয়া তলফালে গৈ আছোঁ অহা ৰাস্তা বেলেগ যোৱা ৰাস্তা বেলেগ মেপেও এনেকৈ দেখাই আছে ইয়াতে ছানছেট হৈ আছে আৰু ছানছেট হোৱাৰ টাইম লেপছ ল'ব মন আছিলে কিন্তু শান্তি স্তূপালৈ যাওঁতে দেৰি হৈ যাব চ' কৰিব নোৱাৰিলোঁ শান্তি স্তূপাত ট্ৰাই কৰিম যদি তাত সন্ধিয়া নহয় গৈ পাওঁতে ডংকিজ পাই গৈছোঁ শান্তি স্তূপা লাডাখ শান্তি স্তূপা গেট ইয়াত লিখা আছে So this place is called Shanti Stupa. Let's go inside. This is how Shanti Stupa looks like from inside. Pelu thake nahi be. Peace and tham. Tham bole to thamba. Peace bole to stop. So this is how it's look like from outside. Bhitor ne jao juta khulibo mon nai because of ifale ase aru ifale olop eniko scenery to othoni joa palace to asle he tata dekha paile palace चलो बोला और এতিয়া ইয়াৰ পৰা ওলাই আছো বহুত ঘূৰিলো ওপৰলৈ নগলো আৰু জোতা চাকলি মন নগলো সো এতিয়া বাইকৰ ওচৰলৈ যাওঁ মেপ লগাই দিলোঁ এতিয়া যাওঁ ইয়াৰ পৰা ডাইৰেক্ট হোষ্টেল মানে কি আমি প্ৰাইভেট ৰুমেই লৈছোঁ হোষ্টেলবোৰ চব ভৰ্তি হৈ গ'ল বোলে সেইটো কাৰণে चलो আহি অলপ আন্ধাৰ হ'ল আন্ধাৰ হৈ এনেকুৱা ইয়াতো ৰাস্তাবোৰ গম পাই ইমান ঠেক ইয়াত ৰাখি থৈছে এখন ইছুজু নাম্বাৰ ৰেজিষ্টাৰ্ড আছে HR গাড়ী হয় আৰু বৰ বকামি কাম কৰিছে দিছ ইজ টোটেলি ননচেন্স আজি ভিডিঅ'টো ইমান আছিলে আহি পালোঁ হোষ্টেল নকয় হোটেল আৰু প্ৰাইভেট इतनी खुशी আৰু ভিডিঅ'টো আজি মানে আছিল hope you liked the video, enjoyed the video and see you guys all in the next video till then bye bye take care and keep smiling